কম চিনি পাইছো কৃষ্ণ আৰু ৰুক্মিণী আৰু হেল্লো গাইজ, প্ৰথমতে সকলোকে নমস্কাৰ। আজি মানে আপোনালোকক দেখাম বীৰাংগনা সাধনী কলাক্ষেত্ৰ। মানে আমাৰ ঘৰৰ ওচৰৰ পৰা 5 কিলোমিটাৰ হ'ব, কিন্তু ঘৰৰ ওচৰতে কথা এষাৰ আছে যে ঘৰকা মুৰ্গী ডালকা বৰাবৰ। চ' মই এষাৰ কথা মানে নাকচ কৰাই দিছোঁ আপোনালোকৰ ওচৰত। আজি মই আপোনালোকক আমাৰ বীৰাংগনা সাধনী কলাক্ষেত্ৰটো দেখাবলৈ লৈ যাম। বহুত ধুনীয়া প্লেচ, আৰু তাত মানে 12D এটা চিনেমা হলো এতিয়া নতুনকৈ লঞ্চ কৰিছে। চ' আপোনালোকক দেখাম, বহুত ধুনীয়া ধুনীয়া আৰু মানে খেলিব পৰা ঠাই আছে। চ' তেনেকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। গাইজ, এইখন হৈছে গোলাঘাট চেণ্ট্ৰেল স্কুল আৰু এই বীৰাংগনা কলাক্ষেত্ৰখন গোলাঘাট টাউনৰ পৰা 3 কিলোমিটাৰ আঁতৰত চেলেঙি নামৰ ঠাইখনত আছে। তো গাইজ, ফাইনেলি আহি বীৰাংগনা সাধনী কলাক্ষেত্ৰ পাই গ'লোহি আৰু এতিয়া টিকেটটো কাটি লওঁ। টিকেট কাটি ল'লোঁ আৰু এতিয়া আমি ভিতৰত আহিছোঁ। এতিয়া আপোনালোকক দেখাম বলক ভিতৰ ভাগটো কেনেকুৱা। ফাৰ্ষ্টতে আপোনালোকক দেখাই ল'ম ইয়াৰ মানে ৱালবোৰত বহুত ধুনীয়া ধুনীয়া মানে চিত্ৰশিল্পীয়ে অংকন কৰি থোৱা আছে, দেখাইছোঁ ৰ'ব আপোনালোকক। ইয়াৰ সোণাৰীসকলে দেখিছেই মানে অলংকাৰ বনাই আছে। এয়া নেক্সট যুদ্ধ যাত্ৰা কৰা, এয়া তাঁত বোৱা দৃশ্য আছে, এয়া গৰু গা ধুওৱা, তাৰপিছত নেক্সট আহিলে এয়া গাখীৰ খিৰোৱা, তাৰপিছত এয়া দেখিছে এয়া হৈছে ঢেঁকী মানে ঢেঁকী দিয়া। এয়া হ'ল এইসকল মিচিং সম্প্ৰদায়ৰ লোক হ'ব, তেওঁলোকে ধান জাৰি থকা। নেক্সট এয়া হাল বাই থকা, তাৰপিছত এয়া হৈছে ডাঙৰি অনা, এয়া হাল বাই থকা মানে শংকৰদেৱৰ যিটো পৰম্পৰা খোল বাদ্য বজাই আছে। এয়া নেগেৰা নাম, এয়া সেৱা তুলসী তলত চাকি জ্বলোৱা, দবা শংখ বজাইছে, আৰু এয়া হৈছে নামঘৰত ভাগৱত পাঠ কৰা। আৰু দেখিছে ফুলনিখন কি ধুনীয়া। এইগৰাকী হৈছে বীৰাংগনা সাধনী আৰু এওঁৰ নামতে কলাক্ষেত্ৰ ভাগৰ নাম দিয়া হৈছে বীৰাংগনা কলাক্ষেত্ৰ। নিজৰ দেশ আৰু জাতিৰ স্বাৰ্থ ৰক্ষাৰ স্বাৰ্থত, নাৰীৰ মৰ্যাদা ৰক্ষাৰ স্বাৰ্থত চন্দনগিৰি পৰ্বতৰ পৰা 1445-07 বহাগত দিয়া দিনা জাপ দি আত্মবলিদান দিয়া সাধনী হৈছে অসমৰ ইতিহাসৰ প্ৰথমগৰাকী বীৰাংগনা। চাই লওক বীৰাংগনা সাধনী বৰ। এতিয়া ভিতৰলৈ যাওঁ। এইটো হৈছে অডিটৰিয়াম, ইয়াত মিটিং চিটিং হয় আৰু। ভাল লাগিছে ন জেগাটো? ফুলকেইজোপা চবকেই ধুনীয়া লাগিছে। এতিয়া দেখাম আপোনালোকক বলক ভিতৰৰ ফালে কি কি আছে আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আছে। এয়া দেখিছে, এখন দেখিছে জোনলা। এতিয়া অকণমান খেলিম, দেখাইছোঁ আপোনালোক ৰ'ব। এইটো হৈছে, এইটোত সোমাই যাব লাগে, এইপিনেদি সোমাই গৈ এইপিনেদি ওলাই যায়, এইপিনে সোমাই এইপিনে ওলাই যায়। চোলা লেতেৰা হৈ যায়। এইটো চাই লওক, এইটো হৈছে চুইমিং পুল। এতিয়া পানী নাই, একদম পুৰা খালী হৈ আছে, একলেন টাইপ হয়। ওপৰত মানে সৰু সৰু ল'ৰা ছোৱালীবোৰক খেলিবৰ কাৰণে দিয়া হয়, ওপৰত উঠাৰ তলত পানীত ঘম পৰি যায়। এইটো দেখিছে নাই, এইটো হৈছে ক্লাইম্বিং কৰা মানে বগোৱা, দেখিছে নাই, এই একদম যিটো ডিফেন্সত যায় সেইবোৰৰ কাৰণে ভাল হয়। হা, এজনী মোৰ বা হয়, বা তুমি তোমাতকে মোৰ ৱেটটো বেছি হ'ব। তুমি নামিব নোৱাৰা। এইটো হৈছে এইফালে মানে ওপৰত ইয়াত বগাব লাগে ৰছী, তাৰপিছত তলেদি নামিব লাগে ন, উঠিব লাগে। আৰু কি কি আছে দেখাই আছো বলক। এইটো দেখিছে, এইটো হৈছে পুখুৰী আৰু এইবোৰ নাওবোৰ এতিয়া কাম নাই চাগে, বেয়া হ'ল, নাও চলাব পাৰি। হয় এখন চলাই আছে, এইখন চাওক 30 টকা লয়, ব'টিং ইজ এভেইলেবল, প্ৰাইচ 30 টকা। এয়া হৈছে, এখন চিনি পাইছোঁ কৃষ্ণ আৰু ৰুক্মিণী আৰু এজন কোন আছিলে নাজানো। আপোনালোক কোনোবাই যদি কৃষ্ণ আৰু ৰুক্মিণীৰ বাহিৰে বাকীকেইজন কোন জানে প্লিজ তেনেহ'লে কমেণ্ট কৰি জনাব। মই পুৰা ধুনীয়াকৈ দেখাই ল'ম চাৰিওফালে। অৰ্জুন নহয়, ইয়াত গেম খেলিব পাৰে পোৱালি পোৱালিবোৰে। 12D চিনেমা বহুত ধুনীয়া বনাই আছে, আপোনালোক আহিব, ভাল লাগিব চাগে, ফেমিলি টাইম স্পেণ্ড কৰিব পাৰিব। দেখো মেরে সাথ কোন হ্যাঁ।
ফটো শ্বুট কৰিবলৈ মজা হ'ব এইখিনিত। এইটো কি নৃত্য নাজানো দেই, ঝুমুৰ বিহু। অভি দেখাগা কুছ হলক চিজ যে বাচ্চে কে লিয়ে মানে সৰু সৰু ল'ৰা ছোৱালীবোৰে খেলিব পাৰে দেখিছে আঁতৰৰ পৰা। এইটো যে চকৰি, এইটোতো উঠিছোঁ আগতে বহুদিনৰ আগতে, বাট এতিয়া নাই উঠা। এ দেখলি যে এ হে খাতাৰনাক চিজ, হৰ্চ ৰাইডিং। এইটো জানে আৰু পোৱালিবোৰে ঘূৰাত উঠে আৰু পিছত চকৰি ঘূৰাই দিয়ে, পূৰা ঘূৰি ফুৰে। চ' নেক্সট দেখাই আছোঁ বলক। এইখন হৈছে নাও, এইখন উঠিব দিয়া নাই নিয়া নিজানো, ৰ'বচোন উঠি চাওঁ বাৰু। নাৱত উঠি আছো, নাৱত নাযায় খালি, অকলে অলপ দিগদাৰ হয় খেলিবলে। ঘোঁৰা হিলাই গাঁৱত নিহিলে অকলে অকলে ভাগৰ লাগে। জাম্পিং জাপাং জাম্পক জাম্পক কিলিকিলি ফ, এইটো হৈছে জাম্পিং গৰা। ফুল গছ চব ধুনীয়া লাগিছে, একচুৱেলি মই নেচাৰেল হোৱাৰ হয়। দেখালো, এতিয়া ঘৰ যাব লাগে, লাষ্ট বাই বাই। Thank you.